ঐ ভাই তহঁতি যে ইমান স্পীড গৈছ সেই ল'ৰাকেইটা যে তাত আছে তহঁতি দেখিছ নাই হে ইমান স্পীড চলাব নালাগে বাইকত তাতে গাঁৱলীয়া ৰাস্তা দেখিছ গৰু চৰু থাকে ক'ৰবাত লুটিকে পৰি দিবিগৈচোন এনেকৈ গাড়ী চলাই নেকি ঐ দা আপোনাৰ কি হ'ল ঐ দা আমি চলাইছোঁ নিজৰ বাইক হয় কি হ'ল তাত কিয় কয় দম দিছে নেকি তাই অঁ নহয় এই কৈছোঁ সিহঁতক চা বোলে বাইকখন অলপ স্পীডত নচলাবি কাৰণ ইয়াত সৰু সৰু ল'ৰা ছোৱালী উমলি থাকে ৰাস্তা কথা ন তাতে ককাই ঠিকে কৈছে ডাঙৰ মানুহ সেইটো জানিব লাগে তহঁতি ইমান স্পীডত নচলাবি বাইকখন তহঁতি লৈছ সেইটো গম পাইছোন বাৰু কিন্তু এনেকৈ চলোৱা কথা নহয় নহয় সঁচা ডাঙৰ ৰাস্তা কথা হয় না সঁচা কথা হয় না নহয় বাবা ইয়াত ইমান সৰু ল'ৰাকেইটা উমলি আছে সিহঁতি এইফালে স্পীডত ইমান স্পীডত গৈছে লাহে লাহে গ'লেতো পাবিগৈ জেগাডোখৰ ভালৰ কাৰণে কৈছে ন নাপাবিগৈ জানো আৰু ভালৰ কাৰণেতো কথাটো কৈছ হয় নাই সেইটো তহঁতি যদি ইমান স্পীডত চলাও কেতিয়াবা ক'ৰবাত গৈ খুদা মাৰি দিবিগৈ তহঁতৰ নিজেও এটা হেৰি হয় আৰু ঘৰখনৰ কিমান চিন্তা হয় নিজে চিন্তা কৰি ল'ব লাগে কথাটো মই কোৱাৰ কাৰণে এই সেইবোৰ আমি নাজানো আমি নিজৰ বাইক লৈছোঁ নিজে পইচা দি লৈছোঁ নিজৰ কথা কোৱা সেইটো কথা নহয় নহয় ভাইটি তহঁতি নিজে বাইক লৈছ নিজৰ পইচা আৰু বাইকখন নিজৰ পইচা নিজে দিছ গম পালোঁ কিন্তু ৰাস্তাটো তহঁতৰ জানো ৰাস্তাটো তহঁতৰ ৰাস্তা সৰু সৰু ল'ৰা আছে দেখিছ নাই ৰাস্তাটো তহঁতৰ জানো আপোনাৰ বেছি হৈছে নেকি মানুহ ডাঙৰ মানে হেৰি ভালকে কৈছে কি হৈছে তই কি হৈছে কাজিয়া কাটি গেলি ডাঙৰ মানুহে ক'লে সন্মান চিনি নাপা নেকি তই কি হৈছে তই নিজৰ ৰাস্তা যা লাহে লাহে চলাবি যা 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 নিজৰ ৰাস্তা লাহে লাহে চলাবি যা নিজৰ ৰাস্তা চলাবি মই নিজৰ বাইক লৈছে নিজে বাইক লৈছে চব বাপে বাপেকেইটা জহত লৈ গ'লে আৰু এতিয়া এইবোৰ ৰাস্তা পদূলি ভালকৈ নচলায় সৰু সৰু ল'ৰা সৰু ল'ৰা ডাঙৰ কেনেকুৱা কি হৈছে মই ভালৰ কাৰণে কথাটো ক'লোঁ হয় নাই সন্মানে নাজানে ইমান খং কৰিবলগীয়া কথা জানো হয় এই ল'ৰাকেইটা মাৰ্বল খেলি আছে তাত যদি চেপি থৈ যায় গৰু থৈ এৰাল দি থৈ দিয়ে আজিকালি ৰাস্তাত গৰু এৰাল দি থৈ দিয়ে যদি ক'ৰবাত পৰেগৈ সেইটোও এটা বিপদ হ'ব আপুনি ঠিক কথা কৈছে সেইটো কথা বেয়া হৈছে নহয় ন ঠিক কথা কৈছে তাকে ক'ৰবাত যোৱা নেকি যাওঁ অলপ ওলাই আহোঁ ঠিক আছে হ'ব মই গৈ থাকোঁ দেই ঠিক আছে হ'ব